The word mime has been derived from the Greek word mimos, which signifies an imitator or an actor. Modern mime has undergone through a massive transition in the hands of many. The artist often performs the art with the use of expression, physical movements, body language, gestures, and sometimes even takes the aid of a prop. Moinul Haque, a reputed mime artist of Assam, has taken the art of mime to a new level altogether. A self-taught artist, Moinul Haque has been performing the art as early as the 1970s. Founder of the Guwahati-based Mime Academy, the first of its kind in the Northeast, Haque has been promoting the art to the upcoming generation and is also involved in promoting a number of social causes. The artist is a senior fellowship holder in the field of mime from the Department of Culture, Government of India, and is also the recipient of the Sangeet Natak Akademi Award in the year 2009. His productions, such as The Thief, The Puppet, Mask Maker, and Paisa, address social issues. While The Bridge was based on religious harmony. In The Intrusion, he also delved into the issue of illegal migrants in Assam. English word, Mukabhina Homia word, Mukabhina Hindi or pantomime, Greek word. Igutigita ekabus to a mime, silent expression is a mikiman hini communication kuribor, communicate kuruporami as an audience. A mime kuribor, first to mime kuribor, is a mime kuribor, has a cook shoot to volleyball, cook tikor volleyball, mana. Cunning হেৰি থাকিব লাগিব মানে মানে সুইফট বডি টু স্প্রেস সুইফট থাকিব লাগিব প্লাস আৰু মাইন্ড কৰিব লাগিলে আমি ফার্স্ট আমাৰ কিছমান আছে আমাৰ ফার্স্ট বডি টু আমি ফ্লেক্সিবল কৰিব লাগে হেনা তাৰ পিছত বডি সেনসিটিভনেস কৰিব লাগিব বডি হেনা ইলুশন বনাব লাগিব যেনে আমি গ্লাছ কোন আমাৰ গ্লাছ নাই কিন্তু আমি এটা গ্লাছ কৰিছো ইলুশন টু প্ৰেক্টিছ কৰিব লাগে Plus, power of observation capacity to normal manam ko bahut beshi. Ami clear korbo lage. Ami kichuman exercise madhyome power of observation. Jeneke ajon painter, ajon cartoonist manam tu dekhar logo lage akiribo pare. Thik jeneke ami manam jok dekhar logo lage amar through my body expression. Kori dekho bolai. Amar bhitor ta camera ase. Digital camera. Aji jitu latest camera jitu, hetu bhagwan amar agote di thoise digital camera na. Ami apar ami video koru paru, still tulibo paru. এইটো আমি হাৰ্ড ডিস্ক বুলি ধৰোঁ এইটো প্ৰিণ্টাৰ এতিয়া আমাৰ কেপাচিটি জিবিটো আমি বঢ়াব লাগে নৰ্মেল মানুহতকৈ লাহে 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 আমি জিবিটো বঢ়াব লাগে আৰু বঢ়ালে আমি যিমানে বাঢ়িব সিমানেই আমাৰ কেপাচিটিটো বেছি হ'ব অভিনয় চাৰি প্ৰকাৰ আছে নাই আংগিক বাচিক স্বাত্বিক আহাৰ্য তো আহাৰ্য অভিনয়ত আমাক এই পোহৰ লাইট কষ্টিউম মেকআপ হেল্প কৰিছে মিউজিকটো জাষ্ট এটা মছলা মানে আমি চব্জি বনাব লাগিলে আমি কিছুমান মছলা দিওঁ নহয় তেতিয়া এখন ভাল হয় আমি নিজকে এজন ফাইভ ষ্টাৰ কুক বুলি ভাবি লওঁ প্ৰথমে ঘৰত ৰন্ধা কুক আছিলোঁ লাহে লাহে প্ৰেক্টিছ কৰি এতিয়া ফাইভ ষ্টাৰ কুক হৈছোঁ হয় এতিয়া ফাইভ ষ্টাৰ কুকটো অকল ৰান্ধিলেই নহ'ব কুক কৰিলেই নহ'ব তাক ধুনীয়াকৈ দিবৰ কাৰণে ধুনীয়াকৈ সজাই দিবৰ কাৰণেও এটা বস্তু লাগে ন মই প্ৰথমে ফাৰ্ষ্ট টাইম মই মনো এক্টৰ আছিলোঁ স্কুল লাইফ ক্লাছ ফ'ৰ ফাইভ ছিক্স এজ এ মনো এক্টৰ মনো এক্টৰ হিচাপে কাম কৰিছিলোঁ আৰু সেইখিনি সময়ত দৰ্শকে যথেষ্ট মোক অলপ হেল্পো কৰিছিলে দৰ্শকে ফিডবেক দিছিলে তাৰমানে এনেকুৱা কৰিব এনেকৈ কৰিবলৈ তেতিয়া আমাৰ আজিকালি যিটো গাৰ্জেনে ল'ৰা ছোৱালীক বহুত শিকাই লৈ যায় মোৰ দিনতো নাই মই নিজেই কৰি নিজেই হেৰি কৰিছোঁ গাৰ্জেনটোৱে কোনো হেৰিয়ে নাপায় গমে নাপায় তাৰপিছত কলেজ যেতিয়া পালোঁ কলেজত মই এটা গ্ৰুপ খুলিলোঁ চাউণ্ড এণ্ড কমেডি বুলি মই কমেডি কৰি খুব ভাল পাইছিলোঁ সৰুতে মানুহক হোঁৱাই মানে মানুহক বিভিন্ন ধরনে হোমাব মানে খুব ভাল পাইছিল সেখানে কলেজ লাইফত মই এটা গ্রুপ খুলিলো কমেডি গ্রুপ সাউন্ড এন্ড কমেডি আর এটা টাইমত মই নিজে সাউন্ড এফেক্ট করেছিল মুখেরে আচ্ছা স্পেশাল এফেক্ট করেছিল মুখেরে তেতিয়া হে স্পেশাল এফেক্ট আর কমেডি লগ লগ আমি সাউন্ড এন্ড কমেডি বলে গ্রুপটা খুলিছি
আৰু সেই গ্ৰুপটো সেইখিনি কলেজ লাইফত আমি খুব পপুলাৰ হ'লোঁ আৰু কলেজ লাইফতে আমি প্ৰফেচনেল হৈ গ'লোঁ। এজি মানে মানে আমি নিডি আছিলোঁ। নিডি কাৰণে আমি প্ৰয়োজন হ'ল পইচাৰ কলেজ পঢ়িবলৈ। তেতিয়া সেই নিডিয়ে আমাক কিছু আগবঢ়াই লৈ গ'ল, আমাক মানে যেতিয়া প্ৰয়োজনটোৱে আমাক আৰু মানে চিন্তা শক্তি বঢ়ালে। এই চাউণ্ড এণ্ড কমেডি কৰি থাকোঁতেই সেইখিনি সময়ত আমি প্ৰফেচনেল আৰ্টিষ্ট, বিৰাট ডাঙৰ প্ৰফেচনেল আৰ্টিষ্ট হৈ গৈছিলোঁ, গ্ৰুপ আছিল আমাৰ, তোমালোকে নাপাবা সেইখিনি সময়ত 78-79 তেতিয়া ভায়া মামা এণ্ড সুৰজিৎ গগৈ তেওঁলোকটো ঢুকাই গ'ল। তাৰপিছত সেই চাউণ্ড এণ্ড কমেডি কৰি থাকোঁতে আমাৰ দৰ্শকে কৈছিল আপোনাৰ মাইম কৰ্চত খুব ভাল লাগিছে। মই তেতিয়া মাইম নাজানো কি, সেইকাৰণে দৰ্শকক মই গুৰু বুলি ভাবোঁ। সেই মাইম কি বুলি বিচাৰি থাকোঁতেই এখন কিতাপ পালোঁ। সেই কিতাপখনত কিছু মাইমৰ হিষ্ট্ৰী পালোঁ আৰু হিষ্ট্ৰী পাই মাইমৰ বিষয়ে মই চৰ্চা আৰম্ভ কৰি দিলোঁ, প্ৰেক্টিচ আৰম্ভ কৰি দিলোঁ। আৰু প্ৰেক্টিচ কৰি কৰি তেতিয়া 5 মিনিটৰ শ্ব' কৰোঁ, দৰ্শকে লৈছে। প্ৰথম অৱস্থাত লগ হয় দৰ্শকে লোৱা নাছিলে, মেকআপটো যেতিয়া কৰোঁ তেতিয়া এইটো কি কৰিব, এই বা নাচিব নেকি, কিবা কৰিব নেকি, বিভিন্ন ধৰণৰ কমেণ্ট পাছ কৰে। আফটাৰ শ্ব'ৰ পিছত অলপমান মৰম পাওঁ দৰ্শকৰ। তেতিয়া মই চাউণ্ড এণ্ড কমেডি প্ৰফেচনেল গ্ৰুপটো এৰি ডাইৰেক্ট মই মাইমলৈ আহি গৈছোঁ। একদম মই হাই লেভেলৰ পৰা আকৌ ডাউন লেভেলত আহি কাম কৰিছোঁ, য'ত মই 10,000 rupees পে' কৰি পাইছিলোঁ, মানে মানিটেৰি মই 10,000 লৈ আকৌ 50 rupees কাম কৰিছোঁ। তেতিয়া বহুতে কৰিছিল যে আকৌ এটা ডেট এটা আৰ্ট এটা লৈ কাম কৰিছে। মই কৈছোঁ যিটো কাম কৰোঁ ভালকৈ কৰিলে সেইটো ভাল হ'বই। গতিকে সেই কামটো কৰি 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 আজি এটা পৰ্যায় পালোঁ। যিকোনো আৰ্টেই মানে কি আৰু সুন্দৰকৈ কৰিলে, ধুনীয়াকৈ কৰিলে, অলপ মনৰ পৰা প্ৰাণেৰে কৰিলে, সাধনা আছে, কষ্ট আছে। মইতো 16 hours প্ৰেক্টিচ কৰিছোঁ ফাৰ্ষ্ট টাইম 2000 মই মিনিষ্ট্ৰী অফ কালচাৰৰ পৰা ছিনিয়ৰ ফেলোশ্বিপ পাইছোঁ আৰু 2009 সংগীত নাটক একাডেমি যিটো প্ৰেষ্টিজিয়াছ এৱাৰ্ড সংগীত নাটক একাডেমি পালোঁ। 40 April মই মানে গুৰু হয় নাই, 40 April পৰা যথেষ্ট বস্তু পাইছোঁ, কিন্তু 40 April নকল কৰা নাই, 40 April নকল কৰা নাই। 40 April পৰা যিখিনি তাৰ তেখেতৰ যিখিনি মানে ষ্টাইল তাৰ পৰা কিছু মই লৈছোঁ। 40 April সদায় কমেডি কৰে, ট্ৰেজেডি থাকে, তাৰ পৰাও মই সেনেকুৱা লৈছোঁ। মাস্ক মেকাৰ মাস্ক লাষ্টত হাঁহি মাস্কখন লাগি যায়, ফালি দিছে, কান্দি আছে। আমি সবৰে একেই বস্তু যে আমি ভিতৰত কান্দি আছোঁ কিন্তু আমি দিশত হাঁহি আছোঁ। সেইটোৰ ওপৰত মই সৰুকৈ 3 মিনিট শ্ব' এটা কৰিছোঁ মাস্ক মেকাৰ। আৰু ট্ৰেজেডি শ্ব' আছে মোৰ বহুত, মানে মোৰ গ্ৰুপ শ্ব' আছে, 1 hour গ্ৰুপ শ্ব' আছে, বিভিন্ন ধৰণৰ আমি কৰি থাকোঁ। মই এইবাৰ এই আমাৰ যিটো ইনট্ৰুশ্যন বাংলাদেশী প্ৰব্লেমৰ ওপৰতো এটা প্ৰগ্ৰেম কৰিছোঁ, যথেষ্ট দিল্লীতো শ্ব' কৰি আহিছোঁ। আৰু ধৰ্মৰ ওপৰত কৰিছোঁ, আমি যিটো মানুহ আমি একেই এটাই মানুহ, বিভিন্ন ধৰ্মত আমি বেলেগ বেলেগ ছ'চাইটিত থাকোঁ। জেষ্টাৰ যিবিলাক থাকিব আমি ইউনিভাৰ্চেল কৰিব চেষ্টা কৰোঁ, মানে চব ৱৰ্ল্ডৰ দৰ্শকে যাতে বুজি পায় সেইটোলৈ বেছি চেষ্টা কৰোঁ। লোকেল হেৰিটো খুব কম, আমি ইউনিভাৰ্চেল, আমি যিহেতু ঘূৰি ফুৰিব লাগে বিভিন্ন ঠাইত আমি শ্ব' কৰোঁ, গতিকে চব দৰ্শকক সকলো দৰ্শকৰ কাৰণে আমি চাব লাগে। গতিকে আমি লেংগুৱেজখিনি আমি ইউনিভাৰ্চেল লেংগুৱেজ ইউজ কৰোঁ, তাৰমানে হয় নাই, এনেকৈ খালেতো চবেই বুজি পায়, এনেকৈ কৰিলে পানী চব বুজি পাব, এনেকৈ কৰিলে কাপোৰ, এনেকৈ কৰিলে খোৱা, ইউনিভাৰ্চেল যিখিনি লেংগুৱেজ আছে সেই লেংগুৱেজখিনি আমি বেছি ইউজ কৰোঁ। দৰ্শকেতো এনজয় কৰিছে বুলি চাইছোঁ, কাৰণ আমি ফিডবেক লৈহে কাম কৰি থাকোঁ, দৰ্শকৰ লগত আমি কাম কৰি থাকোঁ, গতিকে দৰ্শকে যথেষ্ট লয় কাম। আমি দৰ্শকৰ ওপৰতেই আশা কৰি থাকোঁ, দৰ্শকৰ হাঁহি, দৰ্শকৰ ফূৰ্তিতে আমি আমাৰো হৌচলাটো বাঢ়ি যায় লাহে লাহে। আমাৰো মোৰ ষ্টুডেণ্ট বহুতে কাম কৰি আছে, ফিল্ম লাইনত গৈছে, NSD গৈছে, এক ড্ৰামা লাইন, বিভিন্ন লাইনত কাম কৰি আছে। প্ৰত্যেক স্কুলত মোৰ এজন টিচাৰ সোমাব পৰা ব্যৱস্থা কৰিম, তাৰমানে ব্যৱস্থা ভাবি আছোঁ। যেনেকৈ সেই টিচাৰ থাকে, মানে বিভিন্ন স্পৰ্টছ টিচাৰ থাকে, তেনেকৈ মাইম টিচাৰ এজন মই এপইণ্টমেণ্ট কৰিম বুলি মোৰ মনত যিটো আশা আছে। যোনে আচলতে যিকোনো কাম কৰিলে ইয়াৰ পৰা ভাল পাব লাগিব, তাক ভাল পালেহে সি ভাল পাব, হয় না? দুজনে দুজনক ভাল পালেহে ক্ৰিয়েশ্যন হয় নাই? আমি যিটো আৰ্টক ভাল পাওঁ সেই আৰ্টটো মোক ভাল পাব লাগিব, হয় নাই? তাৰপিছতহে ক্ৰিয়েট হয়, হয় নাই? গতিকে প্ৰাণেৰে মনেৰে কামৰে যিকোনো কামে এই বিজনেছে কৰক, যিয়ে কৰক, এই
প্রাণ ঢালি করিলে সাকসেসফুল আছে। একো নাই কিন্তু সব আছে।